মোৰ নাম পাগলী। কথা শ্ৰী বিকাশ দেউৰী, আবৃত্তি কংকনা কেওট। বহাগ আহিল ঐ, তই আহিবিনে এইবাৰ? চিনি জানো পাবি? আউলি বাউলি মোৰ চুলি, কলা পৰা মুখনি। মই যে এতিয়া এই চহৰৰ মহাৰাণী। তই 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 কেনে আছ? কুশলে আছনে? শুনিছো তই বোলে সৌ দূৰ চহৰত কোনোবা কোম্পানীত এতিয়া চাকৰি পালি। ল'ৰা ছোৱালী হালকো চাবি। গাঁওখন কাহানি বা এৰিলো মই, এতিয়া চহৰখনকে আপোন কৰি লৈছো। তই গাঁৱলৈ আহিছ বুলি যোৱাবাৰ গৈছিলো মই, কিন্তু কোনেও মোক চিনিকে নাপালে। মানুহবোৰে পাগলী পাগলী বুলি মোক খেদি পঠিয়ালে। তই মৰমৰ ৰঙেৰে লিখা মোৰ নামবোৰ এতিয়া মচা গল। সকলোৰে মুখত মাথো এটাই নাম, পাগলী। কিন্তু কি জান, তোক কবলৈ লাজেই লাগিছে পাই। শুন মনে মনে, এই যে চহৰৰ ভদ্ৰ মানুহবোৰ, সিহঁতে মোক বুকুত আকোৱালি লৈ বৰ মৰম কৰেও। ৰাতি হলেই মোৰ নামবোৰৰ আখৰবোৰো সলনি হয়। চহৰখনেই ভাল লাগেচোন মোৰ এতিয়া। দিনৰ দিনটো ফুটপাথৰ প্ৰহৰী হয়, ৰাতি হলেই মই হৈ পৰো এই মায়ানগৰীৰ মহাৰাণী। ঐ শুনচোন, এইবাৰ তই আহিলে মোক খবৰ এটা দিবি দেই। তোক চাবলৈ বৰ মন গৈছে অ। তই আহিবি দেই, মই ৰৈ থাকিম তোলৈ বুলি বাটে চাই।